IOCL Digboi B.Sc Nursing course at admission level. Jihokol candidate October mahor 9 tarikhor pora October mahor 18 tarikhor bitorot form fill up korisil. Eihokol candidate or falafol ghoshona korise. Shortlisted candidate or list aigol. Jihokol candidate or ei listot naam aise eihokol candidate or etia documents preparation aru medical examination hobo. Ei video jorete janai debo documents preparation aru medical examination kotobo ketia hobo logote janai debo ডকুমেন্টস প্রিভিশনের সময় কি কি প্রমাণপত্র লই যাব লাগিব আর যখন শর্টলিস্টেড ক্যান্ডিডেটর লিস্ট আছে এই লিস্ট প্রত্যেক ক্যান্ডিডেটক দিয়া হব আর যিসকল ক্যান্ডিডেট এই ভিডিওর এটা পয়েন্ট যদি মিস করে চায় তেতিয়ালে কিন্তু ডকুমেন্টস প্রিভিশনের সময় কিছুমান রিপোর্ট এরি থই যাব কিছুমান ইম্পর্টেন্ট রিপোর্ট লই যাব লাগিব এইখিনি ডিটেইলস কিন্তু এই ভিডিওত জানাই দেওয়া হব এই লিস্টত মাত্র 30 জনী ক্যান্ডিডেটর নাম আছে এটাটা নাম কবলৈ গলে বহুতমৰ প্ৰয়োজন হ'ব এই ভিডিওৰ জৰিয়তে ইম্পৰ্টেন্ট পইণ্টখিনি জনাই দিব তাৰ পিছতে লিষ্ট কেনেকৈ ডাউনলোড কৰিব লাগে প্ৰসেছখিনি জনাই দিয়া হ'ব এতিয়া ক্যান্ডিডেটক জনাই দিয়া হ'ব বিএসসি নার্সিং কোর্সৰ ডকুমেন্টছ প্ৰিভিশন কেতিয়া হ'ব ইয়াতে উল্লেখ কৰিছে লিষ্টত নাম থকা ক্যান্ডিডেটৰ অক্টোবৰ মাহৰ 27 তাৰিখত ডকুমেন্টছ প্ৰিভিশন হ'ব ইয়াতে উল্লেখ কৰিছে দিনৰ 8:30 ইয়াতে উল্লেখ কৰিছে ৰিপৰ্টিং টাইম এতিয়া জনাই দিয়া হ'ব লিষ্টত নাম থকা ক্যান্ডিডেটৰ ক'ত ডকুমেন্টছ প্ৰিভিশন হ'ব মানে ক'ত যাব লাগিব ডকুমেন্টছ প্ৰিভিশন কৰিবলৈ ক্যান্ডিডেটৰ যাব লাগিব ডিগবৈ আসাম অইল কলেজ অফ নার্সিং নার্সিঙৰ যিটো অডিটৰিয়াম হল আছে তাতে কিন্তু ক্যান্ডিডেটৰ ডকুমেন্টছ প্ৰিভিশন হ'ব এতিয়া কিছুমান ইম্পৰ্টেণ্ট পইণ্ট জনাই দিয়া হ'ব তাৰ পিছত ক্যান্ডিডেটক জনাই দিয়া হ'ব কি কি প্ৰমাণপত্ৰ লগত লৈ যাব লাগিব তাৰ পিছত জনাই দিয়া হ'ব এই লিষ্ট কেনেকৈ ডাউনলোড কৰিব লাগে ডিটেইলছখিনি জনাই দিব ইয়াতে উল্লেখ কৰিছে কিছুমান ক্যান্ডিডেটৰ ৰিপৰ্ট লৈ যাব লাগিব ইয়াতে চালক প্ৰত্যেক ক্যান্ডিডেটৰ লিষ্টত নাম থকা ক্যান্ডিডেটৰ কিছুমান ৰিপৰ্ট লৈ যাব লাগিব মেডিকেল বা হস্পিটেলৰ পৰা ইয়াতে উল্লেখ কৰিছে জিলাৰ চৰকাৰী যিবিলাক হস্পিটেল আছে ক্যান্ডিডেটৰ তাৰ পৰা কিন্তু ক্যান্ডিডেটৰ ব্লাড ইনভেষ্টিগেশ্যনৰ ৰিপৰ্ট লৈ যাব লাগিব ব্লাড ইনভেষ্টিগেশ্যনত কি কি ৰিপৰ্ট লাগিব ইয়াতে উল্লেখ কৰিছে তাৰপিছত আই চেকআপৰ ৰিপৰ্ট কি কি লাগিব ইয়াতে উল্লেখ কৰিছে এইবিলাক কিন্তু ৰিপৰ্ট কেণ্ডিডেটৰ ওলাব লাগিব এই ৰিপৰ্ট ওলাব পাৰিব কেণ্ডিডেট জিলাৰ চৰকাৰী যিবিলাক হস্পিটেল আছে তাৰ পৰা কিন্তু কেণ্ডিডেটৰ ওলাই লৈ যাব লাগিব ডকুমেণ্টছ প্ৰিভিশ্যনৰ সময়ত কিন্তু এইবিলাক জমা দিব লাগিব তাৰপিছত লেব ইনভেষ্টিগেশ্যনৰ কি কি ওলাব লাগিব ইয়াতে উল্লেখ কৰিছে তাৰপিছত আদাৰ ইনভেষ্টিগেশ্যনৰ কি কি ৰিপৰ্ট লাগিব ইয়াতে উল্লেখ কৰি দিছে এইখিনি কেণ্ডিডেটৰ ওলাই লৈ যাব লাগিব যেতিয়া ডকুমেণ্টছ প্ৰিভিশ্যন হ'ব তেতিয়া কিন্তু এই ৰিপৰ্টবিলাক জমা দিব লাগিব ডকুমেণ্টছৰ সৈতে এতিয়া জনাই দিয়া হ'ব কি কি প্ৰমাণপত্ৰ লৈ যাব লাগিব ইয়াতে উল্লেখ কৰিছে কেণ্ডিডেট যিবিলাক ডকুমেণ্টছ লৈ যাব অৰিজিনেল সেইখিনি জেৰেক্স কৰি এটা ছেট বনাই লৈ যাব লাগিব ছেল্ফ এটেষ্টেড কৰি তাৰপিছত ইয়াতে উল্লেখ কৰিছে পাঁচ কপি পাছপোৰ্ট চাইজ ফটো ফটো লৈ যাব লাগিব এক নম্বৰত উল্লেখ কৰিছে মেট্ৰিক পাছৰ চাৰ্টিফিকেট লৈ যাব লাগিব মেট্ৰিকৰ প্ৰমাণ এনেকুৱা বিচাৰিছে য'ত ডেট অফ বাৰ্থ মেনশ্যন কৰা হ'ব লাগিব ইয়াতে উল্লেখ কৰিছে তাৰপিছত কেণ্ডিডেটৰ এছ চি বা এছ টি বা অ' বি চি এন চি এল কেণ্ডিডেটৰ চাৰ্টিফিকেট লৈ যাব লাগিব যদি ই ডাব্লিউ এছ কেটেগৰীত এপ্লাই কৰিছিল ই ডাব্লিউ এছ চাৰ্টিফিকেট লৈ যাব লাগিব লগতে ইনকাম চাৰ্টিফিকেট লৈ যাব লাগিব আৰু যিসকল কেণ্ডিডেট পি ডাব্লিউ ডি কোটাত এপ্লাই কৰিছিলে এইসকল কেণ্ডিডেটৰ ডিচেবিলিটি চাৰ্টিফিকেট লৈ যাব লাগিব আৰু ইয়াতে উল্লেখ কৰিছে মেট্ৰিক আৰু টুৱেল্ভ পাছৰ মাৰ্কশ্বিট আৰু চাৰ্টিফিকেট লৈ যাব লাগিব আৰু যিসকল কেণ্ডিডেটৰ চি জি পি এ বা অ' জি পি এ আছে সেইসকল কেণ্ডিডেটৰ কনভাৰ্চন চাৰ্টিফিকেট ওলাই লৈ যাব লাগিব ইয়াতে উল্লেখ কৰিছে আৰু ইয়াতে ছয় নম্বৰত উল্লেখ কৰিছে ইনকাম চাৰ্টিফিকেট লৈ যাব লাগিব ইনকাম চাৰ্টিফিকেট হ'ব লাগিব 2022 চনৰ এপ্ৰিল মাহৰ 1 তাৰিখৰ পিছৰ হ'ব লাগিব যদি আগৰ হয় তেতিয়াহ'লে কিন্তু সেইটো নহ'ব 2022 চনৰ এপ্ৰিল মাহৰ পিছত যদি ওলাইছে ইনকাম চাৰ্টিফিকেট হৈ যাব আৰু ইয়াতে উল্লেখ কৰিছে যিসকল কেণ্ডিডেট ডিগবৈ বিধানসভাৰ সমষ্টিৰ অধীনত আছে সেইসকল কেণ্ডিডেটৰ প্ৰডিউচ কৰিব লাগিব ভোটাৰ আইডেণ্টি কাৰ্ড নিজৰ বা মাক দেউতাকৰ ইয়াতে উল্লেখ কৰি দিছে তাৰপিছত ইয়াতে 8 নম্বৰত উল্লেখ কৰিছে চি ডাব্লিউ পৰীক্ষাৰ ৰিজাল্ট এইটো কিন্তু প্ৰিণ্ট আউট কৰি লৈ যাব লাগিব কেণ্ডিডেটৰ
এতিয়া ক্যান্ডিডেটক জনাই দেওয়া হব এই লিস্ট কেনেকৈ ডাউনলোড করব পাইব ডিটেলস খিনি এতিয়া জনাই যাব ডাউনলোড করবলে কাম করব এই ফিডের ডেসক্রিপশনত লিংক দিয়া থাকিব লিংকত ক্লিক করি এই পেজত আহিব তারপিছত কাম করব এই পেজর তলত লিখা আছে বিএসসি নার্সিং রেজাল্ট আর ইয়াতে ক্লিকের একটা অপশন আছে হাইলাইট করে দেওয়া হয়েছে ইয়াতে চাইলক হাইলাইট করে দেওয়া আছে ইম্পর্টেন্ট লিঙ্কস ফর IOCL BSc Nursing Result 2022 আর ইয়াতে লিখা আছে BSc Nursing Result আর ইয়াতে ক্লিক হেয়ার অপশন আছে ইয়াতে যেতে ক্যান্ডিডেট ক্লিক করে দিব তারপর পিডিএফ ফর্মেটও ডাউনলোড করব পারিব তারপর ক্যান্ডিডেট চেক করব পারিব এতিয়া কাম করক এই ভিডিও ডেসক্রিপশনত লিঙ্ক দিছো লিঙ্কত ক্লিক করে ডাউনলোড করক